বন্ধুসকল, যিমানেই ডাঙৰ গায়ক নহওক মই কথা ক'বলৈ ভয় নকৰোঁ, কাৰণ মই আগতেও ভয় কৰা নাছিলোঁ আৰু এতিয়াও কথা ক'বলৈ ভয় নকৰোঁ। সঁচা কথাটো মই সদায় কৈ আহিছোঁ আৰু ভৱিষ্যতেও কৈ যাম। বন্ধুসকল, অলপ দিনৰ আগতে কুসুম কৈলাশৰ এটা গান ওলাইছিল, আপোনালোকে হয়তো সকলোৱে শুনিছেই। এইটো বন্ধুসকল কি গান বনালে বাৰু? কুসুম কৈলাশে এইটো কি গান বনালে? আপোনালোকেতো নিশ্চয় শুনিছে। আপোনালোকে নিজে ভাবকচোন বাৰু, এইটো কি গান বনালে? মই এই গানটোৰ কমেণ্ট বক্সত কিছুমান কমেণ্ট এনেকুৱা দেখিবলৈ পাইছোঁ, বহুতে কৈছে যে কুসুম কৈলাশ এটা ফাল্টু গায়ক। আকৌ কিছুমানে এনেকৈ কৈছে যে এইটো গান নে কবিতা একো ধৰিবই নোৱাৰোঁ। বন্ধুসকল, আপোনালোকে কি বুলি ভাবিছে? এইটো আচলতে কেনেকুৱা ধৰণৰ গান? মই কিন্তু এটা কথা কমেই, কুসুম কৈলাশক কিন্তু মই ভাল পাওঁ বহুত। আপোনালোকে কেনেকুৱা পায় মই গম নাপাওঁ। মই কিন্তু আগৰে পৰাই যেতিয়াৰ পৰা কুসুম কৈলাশৰ গান শুনিছোঁ তেতিয়াৰ পৰাই কুসুম কৈলাশৰ গান ভালো পাওঁ আৰু কুসুম কৈলাশক সন্মানো কৰোঁ। বন্ধুসকল, কুসুম কৈলাশৰ গান যদি পাৰ্টি চাৰ্টিত নাবাজে তেতিয়া পাৰ্টি যেন নালাগেই। আৰু 1 জানুৱাৰী সময়ত কেনেকুৱা লাগে বন্ধুসকল যদি কুসুম কৈলাশৰ গান এটা নাহে? কুসুম কৈলাশে আমাৰ অসমৰ ৰাইজক প্ৰতি বছৰে ইমান এটা ধুনীয়া ধুনীয়া সুন্দৰ গীত দি আহিছে। কুসুম কৈলাশকতো এতিয়া বন্ধুসকল বহুতে ৰেপ ছঙৰ সম্ৰাট বুলিয়ে ক'বলৈ ধৰিছে। মানে বন্ধুসকল, আমাৰ অসমীয়া যোনবিলাক ৰেপ ছিংগাৰ আছে সকলোতকৈ আগস্থানত কুসুম কৈলাশক দিয়া হৈছে। এজন মানুহৰ বিষয়ে যদি এনেকুৱা ধৰণৰ কথা কয়, কুসুম কৈলাশক যদি ফাল্টু বুলি কয়, কুসুম কৈলাশৰ গান যদি ফাল্টু বুলি কয়, বন্ধুসকল কেনেকুৱা লাগে বাৰু? যিবিলাকে চাগে কুসুম কৈলাশৰ গান ফাল্টু বুলি কৈছে, কুসুম কৈলাশে এটা ফাল্টু গায়ক বুলি কৈছে, সেইসকল চাগে মহান সংগীতৰ ৰজা যেন পাইছোঁ বন্ধুসকল। আপোনালোকে কি কয়? আপোনালোকে বাৰু কুসুম কৈলাশক কেনেকুৱা পায়? আপোনালোকে কিন্তু কুসুম কৈলাশক যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক আৰু এটা কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু বন্ধুসকল, কুসুম কৈলাশৰ নামত কিন্তু লাইক কমেণ্ট আহিব লাগিব। যদিহে আপোনালোকে কুসুম কৈলাশক ভাল পায়, লাইক আৰু কমেণ্ট কিন্তু পুৰা আহিব লাগিব, মই কৈ দিছোঁ। নহ'লে ভাবিম কুসুম কৈলাশক কোনেও ভাল নাপায়। বন্ধুসকল, ভিডিঅ'টো আৰু বেছি দেখিলে নকৰোঁ। আজিলৈ ভিডিঅ'টো ইমানেই। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ দিয়ক মোক বাই।